জিনিয়াছ ক্ৰিয়েটিভিটি লাৰ্ণিং পইণ্টলৈ সকলোকে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ সকলোৱে ভালে আছা। আজি মই ক্লাছ 6ৰ মেথছৰ চেপ্টাৰ নম্বৰ 1ৰ পাৰ্ট 4 লৈ আহিছোঁ। পাৰ্ট 3টো অলৰেডি দিলোঁ আৰু আজি পেজ 16ৰ 1 2 3 গোটেইকেইটা কুৱেশ্যন মই বুজাই দিম। তোমালোকে সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিবা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা। মই 5 লেচনৰ পৰা ক্লাছ 6ৰ মেথছৰ 5 লেচনৰ পৰা 14লৈকে চিৰিয়েলি গোটেইকেইটা লেচন দিলোঁ। ভিতৰৰ বাহিৰৰ কুৱেশ্যন গোটেইখিনি দিলোঁ। তোমালোকে চোৱা নাই তেন্তে চাবা। আজি ভিডিঅ'টো মই আৰম্ভ কৰোঁ। এইকেইটা চোৱা, এইকেইটা তোমালোকে এইটো ভিডিঅ' চোৱাৰ আগতে পাৰ্ট 2টো ভালকৈ চাবা। পাৰ্ট 2ত মই এইটো মেথছৰ মানে যোনটো প্ৰথমতে যোনটো ষ্টাৰ্টিং বেছিকখিনি তোমালোকে শিকিলে তেতিয়া এইখিনি মেথছ তোমালোকে ধুনীয়াকৈ মানে বুজি পাবা। সেইখিনি যদি বুজাই তাই পাৰ্ট 2টো আগতে চাই ল'বা, তাৰপিছত এইটো চাবা, তেতিয়া আৰু ধুনীয়াকৈ বুজি পাবা। তথাপিও মই এইটোত বুজাই দিমেই, চাই লোৱা, ভালকৈ চাই থাকিবা স্কিপ নকৰাকৈ। আৰু প্ৰথমতে কৈছোঁ ভিডিঅ'টো প্লিজ লাইক কৰি দিবা। এতিয়া চোৱা, a merchant earned rupees 33,669 and rupees 25,784 respectively from his two business in a year। মানে এজন মাৰ্চেণ্ট মানে কি? মাৰ্চেণ্ট মানে বিজনেছমেন, ব্যৱসায়ী হ'ল। তেওঁ মানে দুটা বিজনেছৰ পৰা দুই ধৰণৰ বিজনেছৰ পৰা আৰ্ণ কৰে, মানে পইচা ইনকাম কৰে। এবছৰত ইনকাম কৰে 2 ধৰণৰ টকা। এইটো এটা হ'ল। ফাইণ্ড হিজ টোটেল। সেই দুটা বিজনেছৰ পৰা কিমান টোটেল ইনকামটো কিমান কৰে সেইটো উলিয়াব দিছে। এতিয়া চোৱা, আমাক এইখিনি উলিওৱাৰ আগতে আমাক এনচাৰটো কেনেকৈ কৰিছে, ৰাউণ্ডছ অফ 2000 হ'ল। 1000ত ওলাব দিছে। মানে কি, মই অলৰেডি ক'লোৱে পাৰ্ট 2টো চাবা, তেতিয়া এইটো ধুনীয়াকৈ বুজি পাবা। মানে যেনেকৈ মোটামুটিভাৱে আমি কিবা এটা হিচাপ কৰোঁতে কিবা এটা মোটামুটি হিচাপ কৰোঁ নাই যায়। ধৰিলে আমাৰ খৰচ 4,000 টকাৰ খৰচ হ'ব লগা আছে, আমি 5,000 টকা লৈ যাওঁ বা 4,500 টকা খৰচ হ'ব, মানে হিচাপ কৰিছোঁ মোটামুটি 4,500, তথাপিও আমি হাতত 5,000 টকা লৈ যাওঁ। তেনেকুৱা যেনেকুৱা মোটামুটি এটা হিচাপ কৰোঁ, তে সেই হিচাপটো আমাক ইয়াত কৰিব লাগিব হ'ল। তোমালোকে সেইটো হিচাপ কৰিবলৈ ইয়াত এটা মেথড আছে, সেইটো মেথড মতে কৰিব লাগিব। আমি লিখি দিলে নহ'ব নম্বৰ এটা, সেই মেথড মতে আমি কৰিব লাগিব, নহ'লে ভুল হ'ব। প্ৰথমতে চোৱা, ইয়াতে মই কোনো 100 দি পেলাই 500 50 তেনেকুৱা দি নকৰোঁ। জাষ্ট মই 1 to 10লৈকে নাম্বাৰ কেইটামান দিম, তোমালোকে চাবা ভাল কৰি। এতিয়া চোৱা, 0 1 2 3 4 এই 5টা নাম্বাৰ যদি থাকে তেন্তে যোনটো নাম্বাৰ থাকিব সেইটো ছেইম হ'ব। অ'কে, ছেইম হ'ব। যোনটো নাম্বাৰ থাকিব সেইটো ছেইম হ'ব আৰু তাৰ পিছৰ নাম্বাৰকেইটা 0 হ'ব। ভালকৈ বুজিবা স্কিপ নকৰাকৈ। তাৰপিছত চোৱা, 5 6 7 8 9 এই 5টা নাম্বাৰ থাকিলে কি হ'ব, যোনটো নাম্বাৰ আমি ধৰিম সেইটোত 1 এটা প্লাছ হ'ব আৰু বাকীকেইটা পিছৰকেইটা 0 হ'ব। যিমান নাম্বাৰ থাকে গোটেইকেইটা নাম্বাৰ 0 হ'ব। এতিয়া মেথছটো কৰিলে তোমালোকে বুজি পাবা। আৰু পাৰ্ট 2টো মই ক'লোৱে, পাৰ্ট 2টো চাবা, তেতিয়া আৰু ধুনীয়াকৈ বুজি পাবা। এতিয়া চোৱা, আমাক ইয়াতে ওলাব দিছে এই নাম্বাৰটো। প্ৰথম এটা নাম্বাৰ দিছে ন, এইটো নাম্বাৰ ৰাউণ্ডছ অফ 1000ত ওলাব দিছে। যিহেতু কৈছে 1000, এই নাম্বাৰটো 1000লৈকে আমি কাউণ্ট কৰিম এককৰ পৰা, মানে 1s 10s তেনেকুৱা। 1s 10s 100,000, 1000ৰ নাম্বাৰটো এইটো, যিহেতু ৰাউণ্ডছ অফ 1000 ওলাব দিছে, গতিকে 1000ৰ নাম্বাৰটো এইটো হয় নহয়। এইটো আমি নধৰোঁ। চোৱা, আমি এইটো নধৰোঁ, এইটোৰ পিছৰটো আমি চাম কোনটো 1000লৈকে গণিম। গণাৰ পিছত 1000ৰ পিছৰ আগৰ নাম্বাৰটো, আগৰ হ'ব এইটো, 1000ৰ আগৰ নাম্বাৰটো কোনটো সেইটো চাম। অ'কে, আগৰ নাম্বাৰটো হ'ল 6, মানে 6 হ'লে কি হ'ব, এইটো হয়নে নহয়। 6 থাকিলে মানে 4ৰ ওপৰত থাকিলে, 5ৰ পৰা 9লৈকে থাকিলে আমাৰ কি হ'ব, 1 এটা প্লাছ হ'ব। 1টো ক'ত প্লাছ হ'ব, ইয়াত প্লাছ নহয়, আমাৰ ক'ত প্লাছ হ'ব, যোনটো 1000ৰ নাম্বাৰটো সেইটো। মানে আমি 1000ৰ নাম্বাৰটো চেঞ্জ কৰা নকৰা কোনটোৰ ওপৰত ডিপেণ্ড কৰিব, পিছৰ নাম্বাৰটো হ'ল। পিছৰ নাম্বাৰটোৰ ওপৰত ডিপেণ্ড কৰিব। আগৰটো আমি 1 প্লাছ কৰিব লাগিব নে ছেইম ৰাখিব লাগিব, আৰু বাকীকেইটাটো 0ই হ'ব। 1 প্লাছ কৰিলেও 0 হ'ব, 1 প্লাছ নকৰিলেও 0 হ'ব। আশা কৰিছোঁ তোমালোকে বুজি পাইছা। এতিয়া চোৱা, যিহেতু ৰাউণ্ডছ অফ 1000 কৈছে, 1000ৰ নাম্বাৰটো এইটো আমি এতিয়া চোৱা, নাম্বাৰটো 1000টো হ'ল এইটো, কিন্তু আমি কোনটো চাম, এইটো চাম। 100ৰ নাম্বাৰটো চাম। 100ৰ নাম্বাৰটো হ'ল 6, গতিকে 6 থাকিলে কি হ'ব, 1 এটা প্লাছ হ'ব এইটোৰ লগত, মানে 3 লগত 1 এটা প্লাছ হ'লে কিমান হ'ব, 4 হ'ব। মই ইয়াতে পাতলকৈ লিখি দিছোঁ, চোৱা 4 হ'ব। গতিকে আমাৰ মেথছটো নাম্বাৰটো কিমান হ'ব, 34 হ'ল। 34 হ'ব। আৰু বাকীকেইটা কি কৈছিলোঁ, নাম্বাৰ 1 প্লাছ হওক নহওক, আমাৰ বাকীকেইটা যিমানটা নাম্বাৰ থাকে সিমানটা 0 হ'ব। ইয়াত 3টা নাম্বাৰ আছে, 3টা 0 হ'ব। একদম ইজি, তোমালোকে খালি অলপ মনোযোগেৰে চাব লাগে। আৰু পাৰ্ট 2টো তোমালোকে চাবা, সেইটো চালে আৰু এইটো ধুনীয়াকৈ বুজি পাবা। এতিয়া চোৱা, ইয়াতো ৰাউণ্ডছ অফ 1000 উলিয়াব দিছে হ'ল। 1000 উলিয়াব হ'লে আমি কি কৰিম, 1s 10s
100,000 1000 নম্বৰটো এটো কিন্তু আমি সাম কোনটো পিছৰ আগৰটো যোনটো আমি কাউন্ট কৰিলো 100 নম্বৰটো সাম 1000 টো চেঞ্জ কৰা নকৰাটো উলিয়াব হলে 100 নম্বৰটো সাম 100 নম্বৰটো হল এটো গতি ইয়াত আছে 7 7 থাকিলে কি হ'ব 1 এটা প্লাস হ'ব আগৰ নম্বৰটো তে আগৰ নম্বৰটো 1 এটা প্লাস হয় কি হ'ব 26 হ'ব মানে 6 হ'ব 2 আৰু 6 মিলিলে 26 26 হল না বাকি তিনটা নম্বৰ আছে পিছত তিনটা নম্বৰ আমাৰ তিনটা 0 হ'ব হল এটি আমাৰ কি কৰিব লাগিব টোটাল যেহেতু টোটাল আৰ্নিং টো ওলাব বছৰৰ হেবাবে কি হ'ব ম্যাথছ টো প্লাস হ'ব প্লাস কৰিব হলে আমি তিনটা 0 তল তিনটা 0 6 plus 4 কিমান হ'ব 10 10 or 0 1 carry থাকিব ওকে 3 plus 2 5 1 1 plus 1 কৰিলে কিমান হ'ব 6 গতিকে আমাৰ টোটাল আৰ্নিং টো কিমান হ'ব 60000 60000 হ'ব টোটাল আৰ্নিং টো এটো আমাৰ আনসাৰ টো ইয়াতে কমপ্লিট হৈছে আশা কৰিছো তোমালোকে বুজি পাইছা এতিয়া মই 2 নম্বৰটো বুজাই দিম 3 নম্বৰ এতিয়া 2 নম্বৰটো কি কৈছে let us find the estimate sum sum মানে কি প্লাস হয় sum addition add এইবোৰ অৰ্থ গলে আমি কি কৰিব ম্যাথছ টো প্লাস কৰিব লাগিব কিন্তু প্লাস কৰাৰ আগতে কি কৰিব লাগিব যেটো এস্টিমেটেড সাম কৈছে হেবাবে মোটামুটিকৈ যোগ কৰা হয় না নহয় গতিকে আমি এটো মতে যোগ কৰিলে নহব প্লাস কৰিলে নহব আমি যেনেকে ৰাউন্ডস অফ 1000 উলিয়াছিলো তেনেকৈ নিয়মটো আমি ফলো কৰিম এতে সোৱা ইয়াতে কোৱা নাই যে ৰাউন্ডস অফ 1000 ৰাউন্ডস অফ 100 উলিয়াবলৈ আমাৰ নিজৰ মতে ধৰিব লাগিব কিন্তু আমি নিজৰ মতে কেনেকৈ ধৰিম যেহেতু ইয়াত 1000 ৰ নম্বৰ লকে দিছে 1 10 100 1000 লকে দিছে হেবাবে যোনটো 1000 দিয়ে তাত 1000 ৰ নম্বৰ ধৰিম ৰাউন্ডস অফ 1000 উলিয়াম যোনটো 100 ৰ নম্বৰ লকে দিব হেতুত আমি 100 ৰ rounds to liam okay মানে আমি সেম নাম্বাৰটো লিখিম লিখিবলৈ তাৰ পাছত লিখিম rounds of যেহেতু 1000 ৰ rounds লিখিম হেইভাবে 1000 লিখিম rounds of 1000 বুলি আমি লিখিলম সেন্টেন্স টো তেতিয়াহে বুজি মানে গম পাম যে কিহৰ আমি rounds উলিয়াইছো হল 7380 rounds of 1000 ৰ rounds উলিয়াম এটা 1000 ৰ rounds উলিয়াম কি কৰিম সোৱা 1 10 100000 1000 হল এটো কিন্তু আমি নাম্বাৰটো চাম 100 100 ৰ কি মান আছে যেহেতু 3 আছে 5 তকে তলত আছে হেবাবে আগৰ নাম্বাৰটোত কোনো 1 প্লাস নহয় আৰু বাকি কিটা 0 হ'ব গতিকে 1 প্লাস নহলে কি হ'ব 7 to 7 এ থাকি যাব আৰু বাকি তিনটা নাম্বাৰ আছে পিছত 1000 ৰ পিছত তিনটা নাম্বাৰ আছে তিনটা নাম্বাৰ তিনটা 0 হ'ব হল এতিয়া নেক্সট আছে 29000 29000 6700 86 rounds of 1000 rounds of 1000 কিমান হ'ব 1 10 100000 1000 ৰ নম্বৰটো যোন এটো প্ৰথম এটো ধৰিম নহয় গতিকে এটো 100 ৰ নম্বৰটো কিমান আছে 7 আছে 5 তকে 4 তকে ডাঙৰ আছে গতিকে হেবাবে কি হ'ব আগৰ নম্বৰটোত 1 এটা প্লাস হ'ব না 29 ৰ লগত 1 এটা প্লাস হ'ব প্লাস হলে কিমান হ'ব 30 হ'ব আৰু বাকি তিনটা 0 হ'ব হল এটো আমি প্লাস কৰি দিম প্লাস কৰি টোটাল সাম দিয়াৰ ফৰ লিখি টোটাল সাম বুলি লিখি দিবা টোটাল যেহেতু সাম উলিয়াব দিছে টোটাল সাম ইকুৱেল টু কিমান হ'ব তিনটা 0 তাৰ পিছত আমাৰ হ'ব এটো সৰি মোৰ ইয়াতে মানে 0 গিটা উল্টা পুল্টা বহোৱা হল তো কাৰণ আগত 7 বহালৰ পিছত 30 এটো মই প্ৰথম উল্টা পুল্টা হল প্লাস কৰা 0 0 0 তিনটা 0 হ'ব আৰু 7 টো কত হ'ব 0 ৰ ওপৰত ধৰিব লাগিব 7 to 0 ওপৰত ধৰিব কাৰণ 3 টো অলপ আগুৱা আহিব গতিকে ইয়াত হ'ব 7 আৰু 3 মানে 30 plus 7 37 গতিকে আমাৰ आंसर টোটাল কিমান হ'ব 37000 হ'ব আমাৰ এস্টিমেট সাম বা therefore estimate sum এনেকে বুলিও লিখিব পাৰা তোমালোকে বা টোটাল সাম এনেকে বুলিও লিখিব পাৰা হল এতিয়া নেক্সট 2 নম্বৰটো চোৱা 2 নম্বৰটো ইয়াত 100 দিছে মানে 1000 লকে দিয়াই নাই নাম্বাৰ তিনটা নাম্বাৰ দিছে গতিকে আমি 100 বুলি ইয়াত 100 বুলি উলাইছো 525 rounds of 100 525 rounds of 100 হল 100 ৰ rounds উলিয়াব লাগিব এতিয়া আমি কি কৰিম চোৱা যেহেতু 100 উলিয়াব লাগিব হেবাবে 100 ৰ নাম্বাৰটো লকে আছে এটো হল 100 1 10 100 হল এটো হল 100 ৰ আগৰটো সাম কিমান আছে 2 আছে যেটো 4 ৰ 5 ৰ তলত আছে হেবাবে আগৰটো মানে 100 এই নাম্বাৰটোত আমি 1 প্লাস নকৰো গতিকে 5 to 5 এ হ'ব আৰু বাকি পিছৰ নাম্বাৰত দুটা নাম্বাৰ আছে হেবাবে দুটা 0 হল এতিয়া এটুত কিমান হ'ব 1 * 100 ৰ পিছৰ নম্বৰটো যেটো 5 তকে 4 তকে ওপৰ আছে 9 আছে হেবাবে আগৰটোত প্লাস 1 এটা প্লাস হ'ব 10 হ'ব মানে 9 ৰ লগত 1 প্লাস কৰিলে 10 আৰু এই 100 ৰ পিছত দুটা নাম্বাৰ আছে হেবাবে দুটা 0 হ'ব হল 10 কমাটো ইয়াত নহব এটা 1000 লকে 500 প্লাস কৰিলে কিমান হ'ব 1500 হ'ব আমাৰ आंसर হল তোমালোকক
3 নম্বৰটো ইয়াতে যেহেতু ইয়াতে 4টা নম্বৰ আছে হেবে 1000ৰ ৰাউন্ডস টু লিয়াম গতিকে 1000 ইয়াত আছে প্ৰথমতে 1000ৰ নম্বৰ হল এটো 1000ৰ পিছৰ নম্বৰটো 100ৰ পাৰ্টত আছে 2 যেহেতু 5ৰ তলত আছে হেবে কি হ'ব 1000ৰ নম্বৰটো একো প্লাস নহয় 1 টো আমাৰ 1 এ থাকিব বাকি পিছত 1000ৰ পিছৰ নম্বৰটো 3টা নম্বৰ আছে হেবে 3টা 0 হল এটো 1000ৰ পিছত আছে 4 তকে ওপৰত হল 8 আছে হেবে আগৰটো 1 এটা প্লাস হ'ব 1 ৰ লগত 1 এটা প্লাস হ'লে হ'ব 2 হ'ব আৰু পিছত 3টা 0 আছে আমি 3টা 0 পাতিম হল 2000 আৰু প্লাস 1000 কিমান হ'ব 3000 হ'ব আমাৰ আনসাৰ হল একেবাৰে ইজি বেছি টাইম নালাগে 3 নম্বৰটো একে নিয়ম একে জাস্ট তাত বিয়োগ কৰিব মানে মাইনাস কৰিব লাগিব ডিফাৰেন্স মানে কি মাইনাস এতিয়া সো 3 নম্বৰটো ইয়াতে ডিফাৰেন্স কৈছে ডিফাৰেন্স সাবট্ৰেকশন এবোৰ ওয়াৰ্ড কলে আমাৰ কি হয় ম্যাথছবোৰ মাইনাস হয় মানে কিমান পাৰ্থক্য আছে ডিফাৰেন্স মানে পাৰ্থক্য হল এতিয়া আমি নিয়ম প্ৰথম নিয়মটো একে কৰিম লাষ্টত জাস্ট আমি মাইনাস কৰি দিম ম্যাথছটো হল ইয়াতে সোৱা কিমান আছে এতিয়া সোৱা প্ৰথমতে আমি ৰাউন্ডস অফ 1000 উলিয়াবলে কেনেকৈ কাউন্ট কৰিলাম 1000 লৈকে যেটো ইয়াত 38000 কৈছে ones tens 100000 1000 নম্বৰটো হল এটো গতিকে 1000 ৰ আগৰটো হল 100 100ৰ নম্বৰ কিমান আছে 5 তকে ডাঙৰ আছে 4 তকে ডাঙৰ আছে 9 আছে হেবে আগৰটো মানে 8ৰ লগত 1 এটা প্লাস হ'ব 9 হ'ব ইয়াত হ'ব 39 হ'ব 38ৰ লগত 1 এটা প্লাস হ'লে 39 আৰু পাছৰ নম্বৰ কিটা 3টা আছে 3টা 0 হ'ব হল ইয়াতে কমা দিও তাৰ পিছত 1 10 100000 1000ৰ নম্বৰ যেটো 23 টো 1000ৰ পৰা মানে 3 টো ধৰিম 23 1 10 100000 1000 আমাৰ এই দুটা নম্বৰে 1000ত পৰে 23 টো দুটা একেলগতে 1000 পৰে গতিকে 1000ৰ পিছৰ নম্বৰটো এটো আগৰটো হল আমাৰ কি হয় 100ৰ নম্বৰটো চাম কিমান আছে 4 আছে গতিকে 5 তকে তলত আছে সেইভাবে আগৰটোত একো প্লাস নহব মানে 23 লগত একো প্লাস নহয় 23 টো 23 থাকিবা বাকি পিছত 3টা 0 আছে আমি 3টা 0 দিম হল তোমালকে যেহেতু এটো চাব নালাগে আমাৰ 1000 টো জাস্ট কাউন্ট হে কৰিম পিছৰ নম্বৰটো 100ৰ নম্বৰটো চাম হল 100ৰ নম্বৰটো চাম হেবাবে 1000 তোমালকে দুটা নম্বৰে ধৰিব লাগিব দে 30 মানে 38 আছে 1 প্লাস কৰিলে 39 25 থাকিলে 26 হ'ব 1 প্লাস কৰিলে তেনেকুৱা হ'ব কাৰণ এটো লগত যদি 1 প্লাস কৰি 9 হ'ব গতিকে 33 লগত 9 টো একেলগতে বহিব 32 টো সেম বহিব মানে নহয় গতিকে তোমালকে এটো না ভাবিব যে এটোৱে পাতিব লাগিব আগৰটো না পাতিল হ'ব আগৰটো আমি সমানে একেই পাতিব লাগিব হল এতে এস্টিমেটেড ডিফাৰেন্স মানে মাইনাস কৰিব লাগিব 0 0 0 একে হ'ব 9 ৰ পৰা 3 গলে কি হ'ব 6 3 পৰা 2 গলে 116000 হ'ব আমাৰ ডিফাৰেন্সটো মানে বিয়োগ কৰাৰ পিছত আমাৰ এটো হ'ব 16000 হল একেবাৰে যে বিয়োগ কৰাটো সকলোৱে জানাই আৰু নেক্সট টু হল 100ৰ উলাইছে তিনটা নম্বৰ আছে হেবে আমি 100ৰ টো উলাম ৰাউন্ডস অফ 100 উলাম ৰাউন্ডস অফ 2 বাকি কিটা মই 2 দিয়া মানে ইয়াতে 2 দি দিবা এতিয়া 1 10 100 আগৰ নম্বৰটো হল 7 5 তকে 4 তকে ডাঙৰ আছে 5 6 7 8 9 এইকিটা নম্বৰ থাকিলে আমাৰ কি হয় আগৰটো নম্বৰৰ লগত 1 এটা প্লাস হয় এটাৰ লগত 1 প্লাস কৰিলে 9 হ'ব ইয়াত হ'ব 9 হ'ব তাৰ পিছত আৰু 1 দুটা নম্বৰ আছে হেবে দুটা 0 আৰু ইয়াতে হেকে 5 আছে 100ৰ আগৰ নম্বৰটো আছে 10ত থকা নম্বৰটো আছে 2 গতিকে আগৰটো নম্বৰ যেহেতু 2 আছে হেবে আগৰটো লগত একো প্লাস নহয় 5 টো 5 এ হ'ব বাকি দুটা নম্বৰ 0 হৈ যাব হল এটা 0 0 5 পৰা 9 পৰা 5 গলে এটো হল আমাৰ 400 হ'ব আমাৰ আনসাৰ এই নম্বৰটো তোমালোকে নিজে কৰিবলৈ চেষ্টা কৰিবা আৰু আজি ভিডিওটো ইয়াতে সামৰিছো যদি ভাল লাগিছে ভিডিওটো লাইক কৰি দিবা নেক্সট ভিডিওটো মই অতি সোনকালে লৈ আহিম গতিকে আজিলৈ আহিছো ধন্যবাদ